অসমীয়া মানুহ কৃষি কৰ্মক লৈ সচেতন যদিও এই কৰ্মত ব্যৱহাৰিক ভিত্তিত খুব কম সংখ্যকহে সফলতা লাভ কৰে। কৃষি কৰ্মৰ জৰিয়তে সফলতা লাভ কৰা এনে এজন অসমীয়া ব্যক্তি হ'ল জয়দত্ত কোঁৱৰ। কৃষিকৰ্ম আৰু পশুপালনৰ দ্বাৰা স্বাৱলম্বী হোৱাৰ উপৰিও প্ৰায় অৰ্ধশতাধিক নিবনুৱাক সংস্থাপন দিয়া হৈছে নাহৰকটীয়া সমষ্টিৰ ৰাজগড় ৰাঙলীৰ বাসিন্দা জয়দত্ত কোঁৱৰৰ প্ৰচেষ্টা। দৰিদ্ৰতা কেতিয়াও জীৱনৰ বাবে অভিশাপ হ'ব নোৱাৰে, এই বাক্যশাৰীৰ সত্যতা প্ৰতিপন্ন কৰি কোঁৱৰে আজিৰ পৰা 30 বছৰৰ আগত 8,000 টকা বেংকৰ পৰা ঋণ লৈ আৰু উত্তৰাধিকাৰী সূত্ৰে পোৱা কিছু মাটি বিক্ৰী কৰি মুঠ 32,000 টকাৰে খেতি উপযোগী 8 বিঘা মাটি ক্ৰয় কৰি কৃষিকৰ্মৰ পাতনি মেলে। ঋতুকালীন বিভিন্ন পাচলি যেনে কবি, ব্ৰকলি, বিলাহী খেতিৰে সেই মাটিত খেতি আৰম্ভ কৰি কোঁৱৰে চাইকেলেৰে নাহৰকটীয়া, নামৰূপ আৰু টিংখঙৰ বজাৰত বিক্ৰীৰ বাবে লৈ গৈছিল। 30 বছৰ আগত নাহৰকটীয়া, টিংখাং সমষ্টিৰ বৃহত্তৰ অঞ্চলত ব্যৱসায়িক ভিত্তিত পাচলিৰ খেতি আৰম্ভ হোৱা নাছিল বাবে বহিৰাগত ব্যৱসায়ীয়ে সেই সময়ত বজাৰ দখল কৰি আছিল যদিও অধ্যৱসায়ী কোঁৱৰৰ ক্ৰমবৰ্ধমান সফলতাত ক্ৰমান্বয়ে বজাৰ দখল কৰিবলৈ সক্ষম হয়। বৰ্তমান 70 বিঘা মাটিত কোঁৱৰে শৃংখলাবদ্ধভাৱে চাহ বাগিচা, নেমুৰ বাগিচা, ফলৰ বাগিচা, পুখুৰী, বনৌষধৰ বাগিচা, গাহৰিৰ পাম, ছাগলীৰ পাম, বিভিন্ন প্ৰজাতিৰ কুকুৰা, অষ্ট্ৰেলিয়ান উমু চৰাইৰ পাম আদি নিৰ্মাণ কৰি সমগ্ৰ অঞ্চলত এজন সফল কৃষক তথা ব্যৱসায়ী ৰূপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে। মোৰ খেতি কাম আৰম্ভ কৰা 30 বছৰ হৈছে এতিয়া। 30 বছৰৰ পৰা আৰম্ভ কৰি আছোঁ আৰু প্ৰথম অৱস্থাত মই শাক পাচলি খেতি কৰিছিলোঁ। এতিয়াও শাক পাচলি অলপ ইয়াকৈ কৰোঁ, কিন্তু এতিয়া ফল মূল, তাৰপিছতে চাহ বাগান, মাছ, গাহৰি পালন, হাঁহ কুকুৰা পালন ইত্যাদিবিলাক কৰি আছোঁ। 6 বিঘা মাটিকালিৰ এটা বৃহৎ পুখুৰী, 2টা সৰু পুখুৰীত মৎস্য উৎপাদন কৰা কোঁৱৰে বছৰি প্ৰায় 7-8 লাখ টকা কেৱল মৎস্য পালন কৰিয়েই উপাৰ্জন কৰে। এই পৰা 8 লাখমান টকা লাভৰ মুখ দেখি পাওঁ। হয়, নতুন প্ৰজন্ম যদি আগবাঢ়ি আহে খেতি কৰিবলৈ, এতিয়া খেতিৰ ছাইডটোত বহুত লাভজনক হৈ আহিছে। আগতে খেতিত বজাৰ পাবলৈ দিগদাৰ আছিলে, এতিয়া বজাৰ খুব সহজতে পোৱা হয়। গতিকে এতিয়া নৱপ্ৰজন্মই খেতিত আগবাঢ়িলে লাভৱান হ'ব। ভৱিষ্যতে মই গোটেই সৰু এৰিয়াটোত কৃষি পৰ্যটক কেন্দ্ৰ এটা গঢ়ি তুলিবলৈ বিচাৰি আছোঁ, সেইটোতে মই এতিয়া লাগি আছোঁ। ইমু চৰাই পোৱালি যোৱা বছৰ মই 13,000কৈ বেচিছিলোঁ তাত, আৰু এইবছৰতো বিকা নহ'ল। ইয়াৰ উপৰিও তেওঁ ফল মূলৰ বাগিচাত বিভিন্ন প্ৰজাতিৰ কল, কুঁহিয়াৰ, মাটি কঁঠাল, নাৰিকল, লেচু, মৌচুমী টেঙা, বনৌষধি বাগিচাত কেঞ্চাৰ ৰোগৰ প্ৰতিষেধক লক্ষ্মীতৰু আদিকে প্ৰমুখ্য কৰি বিভিন্ন প্ৰজাতিৰ বনৌষধ উপলব্ধ। বৃহৎ পৰিসৰৰ তেওঁৰ পামত বিভিন্ন দেশৰ গছ গছনিৰে পৰিপূৰ্ণ এখন উদ্যান, থলুৱা আহাৰৰ চৰাইখানা আদি উপলব্ধ কৰাৰ পৰিকল্পনা কৰিছে জয়দত্ত কোঁৱৰে। আজি পৰ্যন্ত কেৱল একক প্ৰচেষ্টাৰে কৰা এই কৰ্মৰ ফল তেওঁ লাভ কৰিছে, কিন্তু এইগৰাকী ব্যক্তিক যদি চৰকাৰৰ তৰফৰ পৰা সহযোগিতা আগবঢ়ায় তেন্তে অনাগত দিনত কোঁৱৰৰ তত্ত্বাৱধানতেই আৰু বহুতো কৰ্মোদ্যমী অসমীয়াই জন্ম লাভ কৰিব। নাহৰকটীয়াৰ পৰা উৎপল চলিহা, News 18, অসম নৰ্থ ইষ্ট। নাগালেণ্ডৰ এগৰাকী সাহসী মহিলা, স্বাৱলম্বনৰ এক উৎকৃষ্ট নিদৰ্শন দেখুৱাইছে মহিলাগৰাকীয়ে। নুনি বাগিচা গঢ়ি তুলি পালন কৰিছে নুনি পলু। পলুৰ পৰা উৎপাদিত নুনি সূতাৰে বিভিন্ন ধৰণৰ আকৰ্ষণীয় বস্ত্ৰ তৈয়াৰ কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত বজাৰ দখল কৰিবলৈ সক্ষম হৈছে মহিলাগৰাকী। চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ কৰ্মযোগী মহিলা এগৰাকী।
কোকক্সং জিলাৰ সোনটিয়া অঞ্চলত উদ্যোগ স্থাপন কৰে ডক্টৰ নুনছেলেমা নামৰ মহিলাগৰাকীয়ে। বৰ্তমান প্ৰায় 400 মহিলা সক্ৰিয়ভাৱে কৰ্মত নিয়োজিত কৰি সংস্থাপন দিবলৈ সক্ষম হৈছে মহিলাগৰাকীয়ে। মহিলাৰ নাম ডক্টৰ আলমলা আছে আৰু মই কান একটা এনজিও সমৃদ্ধি কৈ কেনে 2016 পৰা শুরু কৰিছে আৰু এইটো সিৰিকালচাৰ নাগালেণ্ডে একো দোসৰা কাম খেতি কৰা লগা ওপৰতে আৰু পুৰিগানা কাম নেথাকা লগা এইটো পিছে আছে এইটো কাৰণে মই কাংকিনা উইনা মাইকী কাংকিবি অলপ আফলিপ কৰিব কৈ কেনে এইটো লগা কাম শুরু কৰিছে। ভাৰত চৰকাৰ আৰু নাগালেণ্ড চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত এন জি অ'ৰ সমৃদ্ধিৰ অধীনত ডক্টৰ নুনছেলেমাই 2016 চনত প্ৰতিষ্ঠা কৰে উদ্যোগটো। 2018 চনত তেতিয়াৰ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে এই উদ্যোগটো পৰিদৰ্শন কৰি উৎসাহিত কৰিছিল মহিলাগৰাকীক। তো কোনোবা ইণ্টাৰেষ্টেড খান থাকিলে আৰু মোখান লগা মাইকী খান তো এতিয়াতো নিয়াৰলি 1000 হৈ আছে এছ এছ টি গ্ৰুপ খান তো কোন খান ইণ্টাৰেষ্ট হৈ এইটো খান কি ট্ৰেইনিং 3 মান্থছ দিব আৰু জব অৰিয়েণ্টেড কোন খান ভাল পৰা ইণ্টাৰেষ্ট কৰি নাহিব তাৰখানতো আৰু মোখান এমপ্লয় কৰিব। নাগালেণ্ডৰ মহিলা সবলীকৰণৰ ক্ষেত্ৰত ডক্টৰ নুনছেলেমাৰ প্ৰচেষ্টা উল্লেখনীয়। নাগালেণ্ডৰ লগতে চুবুৰীয়া ৰাজ্যসমূহৰ বাবেও আদৰ্শ হওক এই মহিলাগৰাকীৰ কৰ্ম। তিতা বৰ্মা, অনমোল যাদৱ, ৰিপৰ্ট নিউজ এটা অসম, নৰ্থ ইষ্ট। কোভিড 19ৰ সংক্ৰমণৰ পৰিণতিত আজিও যোৰহাট জিলাত স্বাভাৱিক অৱস্থা ঘূৰি অহা নাই। পুনৰ স্বাভাৱিক অৱস্থা ঘূৰাই আনিবলৈ অধিক কঠোৰ হৈ আছে যোৰহাট জিলা প্ৰশাসন তথা চৰকাৰ। এনে পৰিস্থিতিত সৰ্বসাধাৰণ জনতাক অধিক সজাগ কৰিবলৈ এইবাৰ ওলাই আহিছে শিক্ষক সমাজ। গাঁৱে গাঁৱে, ঘৰে ঘৰে, আনকি পথাৰৰ কৃষকসকলৰ কাষতো উপস্থিত হৈছে শিক্ষক সমাজ। আৰু সিমানেই নহয়, চাহ বাগিচা অঞ্চলতো কভিডৰ সজাগতাৰ বাৰ্তা বিলাই প্ৰত্যেকগৰাকী শ্ৰমিকৰ হাতত তুলি দিছে মাস্ক, চেনিটাইজাৰ অথবা প্ৰয়োজনীয় সতৰ্কতামূলক বাণী। যোৰহাট জিলাত আজিও অপৰিৱৰ্তিত হৈ আছে কোভিড পৰিস্থিতি। গ্ৰামাঞ্চলত আজিও ঘূৰি অহা নাই স্বাভাৱিক অৱস্থা। তেনে পৰিস্থিতিত ৰাইজক অধিক সজাগ কৰিবলৈ এইবাৰ ওলাই আহিল জিলাখনৰ শিক্ষক সমাজ। গাঁৱে গাঁৱে, পথাৰে পথাৰে সাধাৰণ জনতাক সজাগ কৰাৰ চেষ্টা কৰিলে শিক্ষক সমাজে। এয়া মধ্য যোৰহাট শিক্ষাখণ্ডৰ অধীনৰ শিক্ষকসকলৰ গাঁৱে গাঁৱে ৰাইজৰ মাজত সজাগতাৰ বাৰ্তা বিলোৱাৰ দৃশ্য। কেৱল সজাগতাই নহয়, কোভিড প্ৰতিষেধক লোৱাৰ প্ৰয়োজনীয়তাৰ কথাও ব্যক্ত কৰিলে শিক্ষকসকলে। সন্মানীয় জিলাখনৰ উপায়ুক্ত মহোদয়ৰ নিৰ্দেশ মৰ্মে সংগঠিতভাৱে আমি গ্ৰামাঞ্চললৈ গৈ ৰাইজসকলক সজাগ সচেতন কৰাৰ চেষ্টা অব্যাহত ৰাখিছোঁ ধাৰাবাহিকভাৱে। আৰু আমি এই বাৰ্তা দিব খুজিছোঁ ৰাইজক যে এই মহামাৰীৰ পৰা ৰক্ষা পাবৰ বাবে ভেকচিন লোৱাটো একেবাৰে প্ৰাথমিক দায়িত্ব আৰু কৰ্তব্য। গতিকে কোনো পিছপৰি নাথাকি ভেকচিনাইজেশ্যন যিটো ড্ৰাইভ স্বাস্থ্য বিভাগে চলাই আছে তাত সহযোগিতা আগবঢ়াব লাগে, এক নম্বৰ কথা। দুই নম্বৰ কথাটো হ'ল, বহুদিন ধৰি বিদ্যালয় বিচ্ছিন্ন হৈ থকা আমাৰ কণ কণ শিশুসকলৰ কাষলৈ আহি আমি তেওঁলোকক এটা প্ৰত্যয় দিব বিচাৰিছোঁ যে অচিৰেই ভাল দিন আহিব, তোমালোকে কঠোৰভাৱে স্বাস্থ্যবিধি মানি ঘৰত থকাৰ লগতে বিদ্যায়তনিক, সহবিদ্যায়তনিক যিবিলাক সৃষ্টিশীল কাম বন তোমালোকে কৰি আছা সেইখিনি কৰি থাকা, আমি পুনৰ তোমালোকক বিদ্যালয়ৰ মজিয়াত লগ পাম। তৃতীয় কথাটো হ'ল যে গ্ৰামাঞ্চলত হোৱা দ্ৰুত সংক্ৰমণৰ অন্তৰালত যিবিলাক কাৰক আছে সেই কাৰকবিলাক আমি চিনাক্ত কৰি উদ্ঘাটন কৰ্তৃপক্ষক তাৎক্ষণিক এটা ব্যৱস্থা গ্ৰহণৰ বাবে আমি বাৰ্তা প্ৰেৰণ কৰিছোঁ। আৰু এচাম ব্যক্তি যিসকলে কভিডক লৈ এতিয়াও তুচ্ছ তাচিল্য কৰি আছে সেইসকলৰ প্ৰতিও আমি এটা বিনয় আহ্বান জনাব বিচাৰিছোঁ যে আপোনালোকে তেনে নকৰিব, সহজ সৰল জনসাধাৰণক আপোনালোকে স্বাস্থ্য ৰক্ষাৰ কাৰণে সহযোগিতাহে আগবঢ়াব লাগে। ইফালে কভিডৰ ভয়াৱহতাৰ বাবে
দীর্ঘদিনে শিক্ষাগুরুসকলৰ স্পৰ্শ পোৱা নাই কনকন শিশুসকলে। এনে সজাগতাৰ মাজতে কনকন শিশুসকলক লগ ধৰি উৎসাহিত কৰে শিক্ষকসকলে। পৰিস্থিতি ভাল হলেই আকৌ সোণোৱালী দিনবোৰ ঘূৰি আহিব বুলি আশাবাদী শিক্ষক সমাজ। আমি চৰকাৰী নীতি নিয়ম মানি মাননীয় যোৰহাট জিলাৰ উপায়ুক্ত মহোদয়ৰ নিৰ্দেশক্ৰমে আমি মধ্যযোৰা শিক্ষাখণ্ডৰ অন্তৰ্গত চি আৰ চি জিসকল, শিক্ষকসকল আৰু আশাকৰ্মী, অংগনবাদী কৰ্মী, গাঁও প্ৰধান সকলোকে আমি লগত লৈ আমি গাঁৱে গাঁৱে ৰাইজক সজাগ কৰি চৰকাৰী নীতি নিৰ্দেশনা মানি চলি কোভিড মহামাৰী সংক্ৰমণৰ পৰা আমাৰ মানৱ সমাজক ৰক্ষা কৰিবৰ বাবে আমি সজাগতা অভিযান চলাই আছোঁ। আৰু তাৰে অংশ হিচাপে আজি বামগুগুৱাচোৱা প্ৰাথমিক বিদ্যালয়ৰ অন্তৰ্গত আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে, অভিভাৱক আছে, আমাৰ যিটো স্থানীয় সমাজ, সেই সমাজক আমি সচেতন কৰাৰ উদ্দেশ্যে আজি কাকজান চৰকাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ সহযোগত আমি সজাগতা অভিযান চলাওঁ। ইফালে আজিও চাহ বাগিচা এলেকাত প্ৰয়োজন অনুসৰি কোভিডক লৈ নাই সজাগতা। বাগিচাৰ শ্ৰমিকসকলৰ মাজত কোভিড প্ৰতিষেধক ললে অসুস্থ হ'ব বুলিহে প্ৰচাৰ হৈ আছে। তেনে সময়ত শিক্ষকসকলে এনে অভিযানৰ জৰিয়তে ৰাইজৰ মনৰ এনে ভ্ৰান্ত ধাৰণা দূৰ কৰাৰ প্ৰয়াস কৰে। বাগান অঞ্চলত মানুহৰ মাজত কোভিডৰ ওপৰত যথেষ্ট সজাগতা কম পৰিলক্ষিত হৈছে। আৰু এটা কথা পৰিলক্ষিত হৈছে যে ইয়াৰ লোকসকলে ভেকচিন ল'বলৈ বৰকৈ ইচ্ছা কৰা নাই। এক কোনো কোনো চক্ৰই প্ৰচাৰ চলাইছে যে ভেকচিন হ'লে মানুহৰ অসুখ হ'ব। এনেধৰণৰ অপপ্ৰচাৰত ভুল নকৰি সকলোকে আমি ভেকচিন ল'বলৈ অনুৰোধ জনাইছোঁ আৰু আমি সকলোৱে একত্ৰিতভাৱে যুঁজিলেহে কোভিডৰ পৰা পৰিত্ৰাণ পাব পাৰিম। বিশেষকৈ আমাৰ গ্ৰাম্যাঞ্চলবিলাকত কোভিডৰ প্ৰাদুৰ্ভাৱ ইমান বেছিকৈ বাঢ়ি গৈছে আৰু সেই পৰিসংখ্যাই আমাৰ গোটেই যোৰহাট জিলাখনৰ কোভিড ৰোগীৰ সংখ্যাটোৱে বঢ়াই দিছে। গতিকে আমি গ্ৰাম্যাঞ্চলসমূহত সজাগ সচেতনতা আনিলেহে আমি গোটেই জিলাখনে তথা ৰাজ্যখনে আৰু গোটেই সমগ্ৰ দেশখনে আমি কোভিডৰ পৰা পৰিত্ৰাণ পাব পাৰিম। উল্লেখযোগ্য যে যোৰহাটৰ জিলা উপায়ুক্তৰ আহ্বানত জিলাখনৰ প্ৰতিটো শিক্ষাখণ্ডৰ অধীনত শিক্ষকসকলে অব্যাহত ৰখা এই অভিযানে কোভিডৰ ভয়াৱহতা আৰু সচেতনতাক লৈ ৰাইজৰ মনোবল বৃদ্ধি কৰাটো প্ৰায় নিশ্চিত বুলি মন্তব্য কৰিছে সচেতন মহলে। টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ধেমাজিৰ ডিমৌৰ পালে আদিপথাৰত আৰু যোৱা 2014 চনৰ পৰা এজন অসম আৰক্ষীৰ জোৱানে চলাই গৈছে অহৰহ এচাম তৰুণ তৰুণীক কচৰত। আৰু সেই কচৰত কৰা হৈছে তেওঁলোকৰ সংস্থাপনৰ বাবে, তেওঁলোকৰ শাৰীৰিক সুস্থতা বজাই ৰখাৰ বাবে। এইজাক তৰুণ তৰুণী এতিয়া প্ৰতিদিনেই পুৱা আবেলি ব্যস্ত কঠোৰ শাৰীৰিক অনুশীলনত। ধেমাজিৰ ডিমৌৰ এখন খেলপথাৰত দ্ৰুতগতিত দৌৰিছে, জঁপিয়াইছে, বুকডাউন মাৰিছে। এক ইপ্সিত লক্ষ্য এওঁলোকৰ। এনেদৰে কঠোৰ সাধনাত ব্ৰতী হৈ তৰুণ তৰুণীজাকে নিজকে শাৰীৰিকভাৱে উপযুক্ত কৰি তুলিছে ভাৰতীয় সেনাৰ উপৰি অসম আৰক্ষী তথা বেটেলিয়নৰ বিভিন্ন পদৰ বাবে। এইসকল ল'ৰা ছোৱালীক প্ৰতিদিনে বিনামূলীয়াকৈ উপযুক্ত কঠোৰ প্ৰশিক্ষণ দি সেনা, আৰক্ষী বেটেলিয়ন তথা আৰক্ষী পদৰ বাবে সাজু কৰি তোলাত নিজকে সমৰ্পিত কৰিছে অসম আৰক্ষীৰ 13 নম্বৰ বেটেলিয়নৰ জোৱান ৰঞ্জিত বড়োৱে। নিজৰ চৰকাৰী কৰ্তব্য সম্পাদন কৰিও নিস্বাৰ্থভাৱে এইজন জোৱানে প্ৰশিক্ষণ প্ৰদানেৰে নিবনুৱা ল'ৰা ছোৱালীৰ বাবে হৈ পৰিছে দেৱদূত সদৃশ। 2014ৰ পৰা হৈছে এইটো ফিল্ডটো এষ্টাব্লিছ হোৱাটো। প্ৰথম কম আছিলে মানুহ, এতিয়া আহি আহি এটা দুটাকৈ আহি কিনে বহুত হৈ গ'ল। তাৰপিছত মই এনেকুৱা হওঁ, মানে ধৰ যেতিয়া ডিউটি নাথাকে সেইটো টাইমত মই আহোঁ। আহি কিনে মই কি কওঁ, একচুৱেলি এনেকুৱা হয়, দৌৰাটো চবেই দৌৰে, ৰাস্তাত দৌৰে, কিছুমান য'তে ত'তে দৌৰি থাকে, কিন্তু ছাকচেছ নহয়। তো মই দেখিলোঁ যে বহুত আগ্ৰহ মানুহবোৰ, বহুত দৌৰি থাকে,
তারপর মই বস্তুটো শিকাই দিলো যে ভাইটিয়া বা ভন্টিয়া এই বস্তুটো হওয়া নাই তোমালোকৰ দৌড়া স্টাইলটো হওয়া নাই, এই এনেকে হব লাগে, এই 1600 মিটাৰ এনেকা হব লাগে, এই বুট ডাউনটো হওয়া নাই, এই বস্তুটো তেনেকা যেতিয়া মানে মই দুখাই দিলো তেখেতলোকে খুব ভাল পালে, মই মনটো অলপ মিলি গ'ল। তাৰপিছত তেনেকৈ মানে ফিল্ডত আহিলো, আহি কেনে মানে বস্তুবিলাক মই দুখাই দিলো, ভুলবিলাক মই দুখাই দিলো। বিগত 6 বছৰে এইজন ব্যতিক্ৰমী জোৱানৰ ওচৰত প্ৰশিক্ষণ গ্ৰহণ কৰি ধেমাজি জিলাৰ মুঠ 19 জন যুৱক যুৱতীয়ে সংস্থাপন লাভ কৰিছে ভাৰতীয় সেনা, CRPF, CISF, অসম আৰক্ষীকে ধৰি বিভিন্ন চাকৰিত। আমি দেখিছোঁ যোৱা কেইবছৰৰ পৰা ইয়াক বহুতে পাইছে, ইণ্ডিয়ান আৰ্মীৰ লগতে SSC, আসাম পুলিচ, আসাম ৰাইফলছ ইতিমধ্যে পাইছে। এই যোৱা যোৰহাটৰ যিটো আমাৰ আৰ্মীৰ ৰেলী আছিলে তাতো 10 জন এতিয়া আমাৰ পাইছে, একজাম বাকী আছে। সেইদৰে সদায় আমাৰ ইয়াত ৰাতিপুৱা গধূলি 2 টাইমছ ইয়াত আমাৰ প্ৰেক্টিছ হৈ থাকে। শেহতীয়াকৈ কেইবাজনো যুৱক যুৱতী শাৰীৰিক লিখিত পৰীক্ষাত সুক্ষাতৰে উত্তীৰ্ণ হৈ বৰ্তমান ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ নিয়োগ পত্ৰৰ অপেক্ষাত আছে। সদা কৰ্মতৎপৰ 13 নম্বৰ বেটেলিয়নৰ জোৱান ৰঞ্জিত বড়োৰ ব্যতিক্ৰমী সেৱাই বিভিন্নজনৰ দৃষ্টি আকৰ্ষণ কৰাৰ লগতে তেওঁ নৱপ্ৰজন্মৰ বাবে হৈ পৰিছে প্ৰেৰণাৰ উৎস। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, News 18, অসম নৰ্থ ইষ্ট। কৰোণাকালৰ জটিল পৰিস্থিতিৰ মাজত এতিয়া এই যুৱতীগৰাকীয়ে ব্যস্ত হৈ পৰিছে বিভিন্ন শিল্পকলাকৰ্মত। যুৱতীগৰাকীৰ নাম কাজল মহন্ত। কাজলে আহত গছৰ পাতত অংকন কৰিছে বিষ্ণুপ্ৰসাদ ৰাভাৰ লগতে বিভিন্নজন ব্যক্তিৰ নাম। আঁকিছে জুবিন পাপনৰ ফটো। সমান্তৰালকৈ ধানেৰে অলংকাৰ প্ৰস্তুত কৰাটো ব্যস্ত কাজল। মন কৰকচোন এই বটলসমূহলৈ। পেলনীয়া বটল প্লাষ্টিক সংগ্ৰহ কৰি যুৱতীগৰাকীয়ে সেয়া ৰূপান্তৰ ঘটাইছে এক সুন্দৰ শিল্পকৰ্মলৈ। নিশ্চয়কৈ গহপুৰ পূবডুবিয়াৰ এগৰাকী প্ৰতিভাৱান যুৱতী। যুৱতীগৰাকীয়ে গছৰ পাতত অংকন কৰি উলিয়াইছে বিষ্ণুপ্ৰসাদ ৰাভাৰ ছবি আৰু তাৰ সমান্তৰালকৈ বিবিধ নাম সন্নিৱিষ্ট গছৰ পাতত এক প্ৰকাৰৰ তেওঁ এয়া প্ৰতিভা আৰু তাৰ সমান্তৰালকৈ ধানেৰে বিভিন্ন অলংকাৰ প্ৰস্তুত কৰিছে, বটল আৰ্ট কৰিছে। মই যুৱতীগৰাকীৰ বাসগৃহত উপস্থিত আছোঁ, সতীৰ্থক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। এই মুহূৰ্তত এইখিনি তেওঁ অংকন কৰি আছে, বৰ্তমান যুৱতীগৰাকীয়ে অংকন কৰি আছে বিবিধ অলংকাৰ, ইয়াৰ ধানৰ অলংকাৰ আৰু যি এই পাততে আচলতে আহঁত পাততে বিষ্ণুপ্ৰসাদ ৰাভাৰ ছবি আঁকি উলিয়াবলৈ চেষ্টা কৰিছে আৰু এয়া ধান আৰু এই ধানৰ জৰিয়তে আচলতে অলংকাৰ প্ৰস্তুত কৰি উলিয়াইছে যুৱতীগৰাকীয়ে, যিহেতু এতিয়া কৰোণা পৰিস্থিতি জটিল সময়, লকডাউনৰ সময়ছোৱাত আচলতে এইখিনি কৰি উলিয়াইছে যুৱতীগৰাকী আছে। অকণমান থিয় হৈ দিবা, কোৱাচোন কেতিয়াৰ পৰা তুমি এয়া কৰিবলৈ শিকিছা? মই যোৱা বছৰৰ পৰাই জড়িত হৈ আছোঁ আৰ্টৰ লগত আৰু এতিয়া লকডাউনৰ সময়খিনি দিনে থকাতকৈ এনেবোৰ কামক কৰি ব্যস্ত হৈ আছোঁ। গছৰ পাতত মই এতিয়া বিষ্ণুপ্ৰসাদ ৰাভাক আঁকিছোঁ আৰু নাম লিখিছোঁ এনেকৈ কাৰোবাৰ এইটো শিকা নাই, মানে নিজে কেনেকৈ কৰিব পাৰি ভাবি নিজে উলিয়াইছোঁ। মানে তেনেকৈ এবাৰ দেখিছিলোঁ অলপ দিনৰ আগত ভিডিঅ' এটা, তাত মানে তামোল গছৰ পাতত আঁকিছিলে। তাৰপিছত মই ভাবিলোঁ ময়ো কিবা এটা তেনেকৈ আঁকি চাওঁ আৰু মই আহঁতৰ পাত এটাত বিষ্ণুপ্ৰসাদ ৰাভাক আঁকিলোঁ। আৰু ধানৰ অলংকাৰ কেনেকৈ বনাইছে? ধানৰ অলংকাৰটো সেইটো নিজে ভাবিয়ে তেনেকৈ হেৰি কৰা, চিত্ৰৰ লগতে জড়িত হৈ থাকিব মন। হয়, এইগৰাকী আছিল গহপুৰ পূবডুবিয়াৰ এগৰাকী স্নাতক ডিগ্ৰীধাৰী ছাত্ৰী, যিহেতু এতিয়া কৰোণাৰ জটিল পৰিস্থিতিৰ মাজত ঘৰতে থাকিবলগীয়া হৈছে আৰু তেওঁৰ যিখিনি সুপ্ত প্ৰতিভা এনেদৰে প্ৰকাশ কৰি তুলিবলৈ চেষ্টা কৰিছে। এক প্ৰকাৰ ই এক আদৰ্শ বুলি ক'ব লাগিব, কাৰণ গছৰ পাতত ছবি অঁকাটো ইমান সহজ কথা নহয়, একাগ্ৰতা লাগিব, ধৈৰ্য লাগিব আৰু নিজৰ মন লাগিব। গহপুৰৰ পৰা পলাশ ফুকন, News 18, অসম নৰ্থ ইষ্ট।